নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 19 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। প্ৰথম যিটো আৰ্টিকল আছে এই আৰ্টিকলটো কৈছে যে চিন টেক্স অন sugary drinks a healthy step। কাৰণ আমি গম পাইছোঁ যে চিন টেক্স ক'ত লগোৱা হয়। চিন টেক্স মানে GST এটা এনেকুৱা এক্সেপশ্যনেল টেক্স আণ্ডাৰ GST য'ত প্ৰায় 40% ওচৰা-ওচৰি টেক্স লগোৱা হয় এটা প্ৰডাক্টৰ ওপৰত। যেনে ধৰি লওক চিন টেক্স ক'ত লগায় যিবোৰ মানে প্ৰডাক্ট ছ'চাইটিৰ কাৰণে হাৰ্মফুল হয়, যেনে চিগাৰেট, যেনে ধৰি লওক আপোনালোকৰ গুটকা, বুজি পাইছেনে, যিমানবিলাক পাণ চুপাৰী আছে এনেকুৱা ধৰণৰ যিমানবিলাক ছিগনেচাৰ আছে যিখিনি চ' গতিকে এই যিখিনি পাণ চুপাৰী আছে সেইবিলাকত লগায়, চিগাৰেটত লগায়। আৰু এতিয়া চুগাৰী যিখিনি ড্ৰিংকছ আছে যেনে ধৰি লওক ক'ল্ড ড্ৰিংকছ আছে, কোকা ক'লা আছে, পেপচি আছে, থামছ আপ আছে, এইবিলাকত কি হয় এডেড চুগাৰ দিয়ে যিটোক SSB বুলি আমি কৈছোঁ, বুজি পাইছেনে, চুগাৰ চুইটেণ্ড বেভাৰেজ। চ' এইটো কিয় কৈছে, এটাটো হৈছে যে ই কেনেকৈ চিন প্ৰডাক্ট হ'ল মানে। চ' গতিকে ইয়াত কৈছে যে হেল্থ ইছ্যু এটা আছে যে ইণ্ডিয়া ইজ ফেচিং চিভিয়াৰ ক্ৰাইচিছ অফ অবেচিটি, বুজি পাইছে, টাইপ 2 ডায়েবেটিছ কেপিটেল অফ ইণ্ডিয়া, ডায়েবেটিছ কেপিটেল অফ দ্য ৱৰ্ল্ড বুলি কয়, আৰু কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজেছ, হাৰ্ট এটেক হওক, আৰু এই গোটেইবিলাক লিংক আছে কনজাম্পশ্যন অফ দিছ বেভাৰেজেছ। চ' গতিকে ক'ল্ড ড্ৰিংকছ, পেপচি এইবিলাক খালে আপোনালোকৰ কি হ'ব যে এই ধৰণৰ বেমাৰ হোৱা যিটো নন কমিউনিকেবল ডিজিজ বুলি আমি কৈছোঁ আজিৰ দিনত, সেইবিলাক হোৱা সাংঘাতিক চান্সেছ আছে। আৰু এইটো লাঞ্চেটৰ এটা ষ্টাডিত সেইটো কোৱা গৈছে যে 7.7% অফ ডেথছ ইন ইণ্ডিয়া টু প'ৰ ডায়েট। চ' ডায়েটটো বেয়া কাৰণে তেওঁলোকে কি হৈছে লাইফষ্টাইল চেঞ্জ কৰিলে মানে 7.7% মানুহ বাচি যাব আজিৰ দিনত, বুজি পাইছেনে। চ' গতিকে ইণ্ডিয়া ইজ এ কম্প'জ অফ 140 crore পিপল, 1 crore 10% বুলি ক'লে 14 crore, বুজি পাইছেনে। চ' গতিকে ইয়াৰ 7% বুলি যদি কওঁ চ' 7×4 = 28, 98 crore। চ' গতিকে চ' গতিকে 70% নহয় 7%। চ' গতিকে ইয়াৰ 10% হৈছে 14 crore, 1% হৈছে 1.4 crore। চ' ইনটু 7 যদি কওঁ চ' গতিকে 9.8 crore। চ' গতিকে 9 কোটি মানুহৰ জীৱন বাচি যাব কেৱল অকল লাইফষ্টাইলটো চেঞ্জ কৰিলে। যে তেওঁলোকে যি SSB বা চুগাৰ চুইটেণ্ড প্ৰডাক্ট যিবোৰ আছে, বেভাৰেজ আছে, যেনে ধৰি লওক পেপচি, কোকা ক'লা, যিবোৰ নাম আমি ক'লোঁ, সেইবোৰ নাখালে মানুহৰ 10 কোটি মানুহৰ জীৱন বাচি যাব। চ' গতিকে এইটো কাৰণে আমাৰ কি কৈছে ৱেলফেয়াৰ ষ্টেট হয়, যিহেতু ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰী আছে আমাৰ। চ' গতিকে সেইকাৰণে ষ্টেটে এইটো দায়িত্ব ল'ব লাগিব যে কেনেকৈ ৱেলফেয়াৰ কৰিব পাৰি মানে চিটিজেনক। চ' গতিকে সেইকাৰণে কি কৰিছে যাতে সেই বস্তুবিলাকৰ প্ৰাইচটো বাঢ়ি যায়, কাৰণ কি প্ৰাইচ বাঢ়ি গ'লে কি হয় ইকনমিক্সৰ ফৰ্মুলাটো হৈছে যে ডিমাণ্ডটো কমি যাব। চ' গতিকে ডিমাণ্ড কমিলে কনজাম্পশ্যন কমিব। চ' গতিকে সেইকাৰণে প্ৰাইচটো আমি কি কৰিছোঁ বঢ়াই দিছোঁ। প্ৰাইচটো বঢ়োৱা এটা উপায় কি দিছে যে তাৰ ওপৰত টেক্স লগাই দিওঁ। চ' গতিকে GST আণ্ডাৰত চিন টেক্স লগাইছে এৰাউণ্ড 40%। যদি 10 টকা আছিলে চিগাৰেটৰ দাম, এতিয়া আকৌ আমি কি কৰিলোঁ 40% টেক্স লগালোঁ আপন ডেট ৰুপিজ। চ' গতিকে ইয়াৰ দাম 14 টকা হৈ গ'ল। চ' গতিকে সেইকাৰণে দামটো বেছি হোৱাৰ কাৰণে মানুহৰ ওচৰত সেইটো এটা ডিছকাৰেজ থাকে যে বেছিকৈ খাব নোৱাৰে। চ' এইটো এটা ট্ৰাই কৰা গৈছে। এই চিন টেক্স ইজ এ পিগোভিয়ান টেক্স বুলি কৈছে, ডিজাইন টু মেক দ্য প্ৰডিউচাৰ্ছ এণ্ড দ্য কনজিউমাৰ্ছ অফ দ্য চুগাৰী প্ৰডাক্টছ পে ফৰ দ্য নিগেটিভ এক্সটাৰ্নেলিটিজ। চ' গতিকে যিহেতু তেওঁলোকে যিখিনি বস্তু খাইছে তাৰ কাৰণে ছ'চাইটিৰ হাৰ্ম হ'ব এট দি এণ্ড গৈ পেলাই। চ' গতিকে সেই ছ'চিয়েল কষ্টটো তেওঁলোকে দিব লাগিব, বুজি পাইছেনে। দে ক্ৰিয়েট ছাচ এজ দ্য ইনক্ৰিজড পাব্লিক হেল্থ এক্সপেণ্ডিচাৰ। আজি চিগাৰেট খোৱাৰ কাৰণে ধৰি লওক আপোনাৰ নিজৰ বেমাৰ হৈছে আৰু প্লাছ ওচৰ পাজৰ মানুহৰ বেমাৰ হৈছে। চ' গতিকে আপোনাৰ পৰা সেইকাৰণে এক্সট্ৰা টেক্স লগোৱা গৈছে যাতে সেই পইচাটোৱে আমি কি কৰিম যে হেল্থ ছেক্টৰত যাতে বেছি ইনভেষ্ট কৰোঁ। অ'কে, চ' ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটিৰ কথা কৈছে যে বাৰ্ডেন অফ NCDs, নন কমিউনিকেবল ডিজিজৰ কথা কৈছে ইয়াত, এণ্ড দ্য ইনফ্লুৱেঞ্চ অফ এগ্ৰেছিভ মাৰ্কেটিং ফৰ দিজ প্ৰডাক্টছ ফল ডিছপ্ৰপৰ্চনেটলি অন দ্য লোৱাৰ ইনকাম ফেমিলিজ। চ' দ্য টেক্স এইমছ টু প্ৰটেক্ট দিজ ভালনাৰেবল গ্ৰুপছ। চ' গতিকে যিখিনি আমাৰ ভালনাৰেবল গ্ৰুপছ আছে তেওঁলোকক প্ৰটেক্ট কৰিবৰ কাৰণে, তেওঁলোকৰ হেল্থ ছিকিউৰিটিটোৰ কাৰণে এইটো লগোৱা গৈছে। কিন্তু একচুৱেলি অকল দামটো বঢ়ালে নহ'ব, একচুৱেলি তাৰ হলিষ্টিক এপ্ৰ'চ হ'ব লাগিব। যে যেনেকৈ অষ্ট্ৰেলিয়াত আমি দেখিছিলোঁ যে মানে ন' কুল মুভমেণ্ট এটা চলোৱা গৈছিলে এগেইনষ্ট দ্য চিগাৰেট স্মকিং। চ' গতিকে সেই স্মকিংটো কমাব হ'লে বিহেভিয়াৰেল চেঞ্জ আনিব লাগিব। চ' তাৰ কাৰণে আমি যিখিনি পাৰ্চুৱেশ্যন মডেলছ আছে সেইখিনি ইউজ কৰিব লাগিব, এডুকেশ্যন এৱেৰনেছ এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয়। চ'
সো এডিক্টিভ প্ৰডাক্ট ডিজাইনৰ কথা ইয়াত কোৱা গৈছে যে ব্লিচ পইণ্টৰ কথা কোৱা গৈছে নিড ফৰ দ্য কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজি যিটো আমি ক'লোঁ যে পোষণ অভিযান ইট ৰাইট মুভমেণ্ট এইবিলাকৰ থ্ৰুৱেদি আমি এইটো সজাগত কৰিব লাগিব যে একচুৱেলি আমি কি খাদ্য খাব লাগে কাৰণ কি ইট ৰাইট মুভমেণ্টত কি কৈছে যে তিনিটা বস্তুৰ ওপৰত আমি কি কৈছে যে কমকৈ কনজাম্পশ্যন কৰিবৰ কাৰণে কৈছে এটাটো হৈছে সল্ট আমাৰ কাৰণে বেয়া একেবাৰে নাখালেও নহ'ব কিন্তু বেছিকৈ অভাৰ কনজাম্পশ্যন অফ সল্ট লিডছ টু হাৰ্ট এটেক এণ্ড কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজেছ ছেকেণ্ড যিটো বস্তু কৈছে এইটো হৈছে অইল বেছি অইল খালেও দিগদাৰ আৰু 3 নম্বৰটো হৈছে চুগাৰ সো এই তিনিটা বস্তু যোনে কমকৈ খায় তাৰ এই নন কমিউনিকেবল যিবোৰ ডিজিজ আছে এইবিলাক হোৱাৰ চান্সেছ কম আছে সো গতিকে পোষণ অভিযান ইট ৰাইট মুভমেণ্ট অফ FSSAI সেইকেইটাৰ খুব ইম্পৰ্টেঞ্চ আছে হিষ্টৰিকেল ইভলিউশ্যন আমি দিছোঁ যে কেতিয়া আৰ্লি চিনটেক্স কেতিয়া লগাইছে শ্বিফ্ট টু দ্য পাব্লিক হেল্থ আৰু চুগাৰ ফ'কাছ কিয় আমি চুগাৰৰ ওপৰত বেছি ফ'কাছ কৰিছোঁ সেইটো বস্তু আমি ইণ্ডিয়া কণ্টেক্সত দেখুৱাইছোঁ যে ইণ্ডিয়া ইজ ডায়েবেটিছ কেপিটেল অফ ইণ্ডিয়া ইয়াত ধৰি লওক এভৰি ওৱান অফ দ্য 10 পিপলছ হেভ চাম কাৰ্ডিঅ'ভাস্কুলাৰ প্ৰব্লেমছ চ' গতিকে সেইকাৰণে আমি কি দেখিছোঁ যে এইটো এনেকুৱা চিনটেক্স লগাইছোঁ চ' গতিকে ইণ্ডাষ্ট্ৰী পুছবেক ৰিগ্ৰেছিভ ইম্পেক্টৰ কথা কৈছে ইয়াত চেলেঞ্জেছ কি আছে আমাৰ ইয়াত ঠিক তেনেকৈ ইমপ্লিমেণ্টেশ্যন কমপ্লেক্সিটিৰ কথা কোৱা গৈছে আৰু পাব্লিক পাৰচেপশ্যন এণ্ড পলিটিকেল উইল এইটো কথা কোৱা হৈছে যে চিনটেক্স লগালেই নহ'ব মানুহৰ মাজত সেই পাব্লিক পাৰচেপশ্যনটো সলাব লাগিব চিনটেক্স কি হয় সেইখিনি বস্তু আমি ধুনীয়াকৈ ইয়াত দিছোঁ যাতে আপোনালোকে ডেফিনেশ্যন ৱাইজ কথাটো গম পায় যে SSB মানে হৈছে কি যে চুগাৰ ছুইটেনিং বেভাৰেজেছ যেনেকৈ ক'ল্ড ড্ৰিংকছ হওক ফ্ৰুট ড্ৰিংকছ হওক ছ'ডা হওক এইবিলাকৰ কথা কৈছে ঠিক তেনেকৈ আল্ট্ৰা প্ৰচেছড ফুডৰ কথা কৈছে যে খুব বেছি মানে প্ৰচেছড ফুড আমি খাব নালাগে বুজি পাইছেনে যিমান পাৰি ৰ ফুড খাব লাগে চ' গতিকে পেকেটত থকা যিমানবিলাক ফুড আছে এইবোৰ প্ৰচেছ ফুড হয় চ' গতিকে তাত থকা লাগিলে সেইটো দৈ বাতিটোৱেই নহওক বা কেকেই নহওক বা যি নহওক চ' গতিকে ডোণ্ট হেভ দিছ টু মাছ প্ৰচেছ ফুড বুজি পাইছেনে চ' গতিকে ব্লিচ পইণ্ট কি যিটো খালে ধৰি লওক আমি দ্য টাৰ্ম ফ্ৰম দ্য ফুড ইণ্ডাষ্ট্ৰি ৰেফাৰিং টু দ্য অপটিমেল কনচেনট্ৰেশ্যন অফ salt, sugar and fat in a product that creates the greatest pleasure for the consumer, often leading to the overconsumption and addiction. So, গতিকে এনেকুৱা এটা প্ৰপৰ্শ্যন হয় ব্লিচ পইণ্টটো যিটো ব্লিচ মানে হৈছে হেপিনেছ হয়নে চ' গতিকে চুগাৰ চল্ট আৰু ফেটৰ এটা কি ইউনিক কম্বিনেশ্যন আছে প্ৰপৰ্শ্যন আছে যিটো মানুহক খুৱাই থাকিলে মানুহে সাংঘাতিক ধৰণৰ কি হয় হেপী অনুভৱ কৰে গতিকে এডিকশ্যন এটা লাগি যায় তাত যেনেকৈ ধৰি লওক আমি চকলেট খাইছোঁ চ' তাত চুগাৰ ফেট এণ্ড লিটল এমাউণ্ট অফ চল্ট আছে চ' গতিকে সেইটো এটা সাংঘাতিক ধুনীয়া কম্বিনেশ্যন এটা আছে যিটো কাৰণে মানুহে খাই থাকে অনবৰত বা ঠিক তেনেকৈ আমি যিটো ক'ল্ড ড্ৰিংকছৰ কথা কৈছোঁ চ' গতিকে সেইকাৰণে আমি কি কৰিব লাগিব বিহেভিয়াৰেল চেঞ্জ আনিব লাগিব মানুহক বুজাব লাগিব আৰু প্লাছ এনেকুৱা ধৰণৰ যিবোৰ আমাৰ লেজিছলেটিভ বা এডমিনিষ্ট্ৰেটিভ বা এক্সিকিউটিভ যিখিনি মেজাৰ আছে সেইখিনিও ল'ব লাগিব অ'কে লোকেল ফিলচফিকেল বেছটো কি ইউটিলিটেৰিয়ান কনচেপ্টটো আছে যে আমি মেক্সিমাম বেনিফিটৰ কাৰণে এইখিনি কাম কৰিছোঁ বুজি পাইছেনে চ' গতিকে এইটো ইউটিলিটেৰিয়ান বেনিফিটৰ কথা কৈছে ছ'চিয়েল কণ্টেক্ট যিটো আমি অলৰেডি ক'লোঁ যে হাৰ্ম প্ৰিন্সিপলটো ইয়াত জড়িত হৈ আছে জন ষ্টুৱাৰ্ট মিলৰ দ্য টেক্স ইজ এ ফৰ্ম অফ ছফ্ট পেটাৰ্নেলিজিম while the classical liberalism argues that the state should only interfere with the individual liberty to prevent harm to others. So, the proportionate of the tax argues that the massive public healthcare cost associated with the non-communicable disease constitute a harm factor to the society. সেইকাৰণে আমাক কৈছে যে এই যিটো ধৰি লওক ছ'চিয়েল কণ্টেক্ট থিয়ৰী মতে বা হাৰ্ম থিয়ৰী মতে এইটো লেজিটিমেট হয় জাষ্টিছ এণ্ড ইকুইটিৰ কথাও কৈছে ডিফাৰেঞ্চ প্ৰিন্সিপল যিটো জন ৰলছৰ আছে গতিকে এইখিনি বস্তু আপোনালোকে লিংক কৰিব পাৰিলে ভাল যেতিয়া আপোনালোকে ধৰি লওক এনচাৰ লিখিব ছ'চিয়েল ডাইমেনশ্যন কি আছে ইয়াত পলিটিকেল ডাইমেনশ্যন লিগেল এথিকেল ইণ্টাৰনেশ্যনেল ইকনমিক গোটেইখিনি ইয়াত বস্তু দিয়া গৈছে অ'কে লেটছ মুভ আহেড অ'কে চ' নেক্সট আৰ্টিকললৈ যাওঁ যে কাৰ্বন মিটছ কেপিটেল চ' এইটো এটা খুব ইম্পৰ্টেণ্ট আৰ্টিকল হয় ৰিচেণ্টলি আমি গম পাইছোঁ যে ইণ্ডিয়া আৰু জাপানৰ মাজত এটা কি আছিলে যে ৰিলেশ্যনশ্বিপ এটা আমি গ্ৰ' কৰা দেখিছোঁ বা সেইটো এটা আগবঢ়া দেখিছোঁ চ' গতিকে সেই যিটো এটা ইণ্ডো জাপান কোঅপাৰেশ্যন এণ্ড ৰিলেশ্যন আছে চ' তাৰ এটা খুব ধুনীয়া এছপেক্ট এটা এইবাৰ খোল খাইছে যে ৰিচেণ্ট যিটো ভিজিট আছিলে বাই দ্য প্ৰাইম মিনিষ্টাৰ টু দ্য জাপান চ' গতিকে আমি কি দেখিছোঁ যে ইণ্ডিয়া এণ্ড জাপান চাইন এণ্ড মেমৰেণ্ডাম অফ কোঅপাৰেশ্যন on joint crediting mechanism. So, JCM মানে কি joint crediting mechanism under article 6.2 of the Paris Agreement on climate change. এটা 6.2 টো কি আছিলে যে এখন কাৰ্বন মাৰ্কেট হ'ব কাৰ্বন মাৰ্কেটত কি হ'ব যে টেকন'লজি ট্ৰেন্সফাৰ হ'ব যাতে ল' কাৰ্বন এমিশ্যন হয়
ইন আ ডেভেলপিং কাণ্ট্ৰি আৰু যদি সেইটো হয় তেতিয়াহ'লে কি হ'ব কাৰ্বন ক্ৰেডিট আহিব টু দ্য চেণ্ডাৰ কাণ্ট্ৰি বা টু দ্য এক্সপৰ্টাৰ কাণ্ট্ৰি যেনেকৈ এতিয়া এই ক্ষেত্ৰত জাপান চ' গতিকে সেইটো আণ্ডাৰত আমি কি দেখিছোঁ যে জাপানে আমাক কি দিব যে দ্য JCM টু এনকাৰেজ দ্য ইনভেষ্টমেণ্ট ফ্ল' টেকনলজি ট্ৰেন্সফাৰ এণ্ড কেপাচিটি বিল্ডিং ছাপৰ্ট ফৰ প্ৰজেক্টছ ইনভলভিং ল' কাৰ্বন টেকনলজিজ besides enabling international trading of carbon so এতিয়া কি হ'ব যে জাপান যেহেতু এডভান্স আমি গম পাইছোঁ so গতিকে জাপানে কি কৰিব আমাক ইণ্ডিয়াত যাতে লো কনজাম্পশ্যন হয় ক'ত ইণ্ডিয়াত কি লো কনজাম্পশ্যন লো যাতে মানে কাৰ্বন এমিশ্যন হয় লো এমিশ্যনৰ কাৰণে কি কৰিব আমাক দিব টেকনলজি কোনে দিব জাপানে দিব জাপানে টেকনলজি ইণ্ডিয়াক দিছে ইণ্ডিয়াৰ প্ৰডাকশ্যনত কি হৈছে লো এমিশ্যন হৈছে মানে আমাৰ ইয়াত গ্ৰীণ গ্ৰোথ হ'ব যেটো আমাৰ কাৰণে ভাল ঠিক তেনেকৈ ইয়াত কি দিব কেপাচিটি বিল্ডিং দিব কেপাচিটি বিল্ডিং মানে ধৰি লওক সেই যিখিনি টেকনলজি আছে সেই টেকনলজিটো অপাৰেট কৰিবৰ কাৰণে আমাক স্কিল লাগিব চাৰ্টেন বুজি পাইছেনে এডুকেশ্যন এণ্ড এৱেৰনেছ লাগিব কেপাচিটি লাগিব গতিকে সেইটো প্ৰভাইড কৰিব আৰু কি কৰিব যে ক্ৰেডিট দিব যে পইচা দিব ইনভেষ্টমেণ্ট কৰিব গতিকে আমাৰ কাৰণে এইটো খুব ভাল খবৰ মানে যে জাপানে আমাক কি দিছে এটা টেকনলজি দিছে এটা কেপাচিটি বিল্ডিং দিছে আৰু এনেকুৱা ধৰণৰ ক্ৰেডিট দিছে যিখিনি ক্ৰেডিটৰ থ্ৰুৱেদি আমাৰ ইণ্ডিয়াত কি হ'ব ল' এমিশ্যনৰ থ্ৰুত প্ৰডাকশ্যন হ'ব চ' আমাৰ কি হ'ব লাভ হ'ব চ' গতিকে ইয়াৰ এগেইনষ্টে জাপানে কিয় কৰিছে জাপানে কি পাব জাপানে পাব কাৰ্বন ক্ৰেডিট বুজি পাইছেনে গতিকে জাপানে পাব কাৰ্বন ক্ৰেডিট আৰু সেই কাৰ্বন ক্ৰেডিটৰ থ্ৰুদি তেওঁলোকে কি কৰিব যে তেওঁলোকৰ যিখিনি ইণ্ডাষ্ট্ৰি আছে সেইখিনিত এমিশ্যনটো নকমালেও হ'ব কেলে কাৰণ কি ইণ্ডিয়া সেইখিনি কমাই আছে জাপানৰ হৈ পেলাই ইণ্ডিয়া কমাই আছে গতিকে দুইখন কাণ্ট্ৰিৰ কাৰণে লাভ হ'ব স্পেচিয়েলি ফৰ দ্য ইণ্ডিয়া বিকজ ইণ্ডিয়া ইজ ৰিচিভিং দ্য এডভান্স ষ্টেট অফ আৰ্ট technologies that leads to the low carbon emission ইয়াৰ কাৰণে ইণ্ডিয়া কি হ'ব নেট জিৰ' যিখিনি ধৰি লওক এমিশ্যনৰ টাৰ্গেট আছিলে বাই 2070 ঠিক তেনেকৈ আমাৰ যিটো এয়াৰ পলিউশ্যনৰ পৰা আদি কৰি যিমানখিনি প্ৰব্লেমছ আহি আছিলে বিকজ অফ দিছ এমিশ্যন সেইখিনি কমিব কোল ইম্পৰ্ট কমিব বুজি পাইছেনে আমাৰ যিখিনি ধৰি লওক সেলফ ৰিলায়েণ্ট ইন ইণ্ডাষ্ট্ৰি আছে সেইখিনি বাঢ়িব ঠিক তেনেকৈ আমাৰ যিখিনি MSME সেক্টৰ আছে সেইখিনি বাঢ়িব গতিকে এইটো এটা খুব ডাঙৰ এটা মানে এচিভমেণ্ট বুলি আমি ক'ব পাৰোঁ গতিকে এই আৰ্টিকলটো গোটেই আৰ্টিকলটো তাৰ ওপৰত কেন্দ্ৰীভূত হৈ আছে যে ষ্ট্ৰেটেজিক এলায়েন্সটো কি দ্য পেক পৰ্ট্ৰেইজ এ ছিগনিফিকেণ্ট ছেফগাৰ্ড ডেট বিল্ডছ আপন দ্য ব্ৰডাৰ ইণ্ডো জাপান ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ কনভাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ গতিকে ইকনমিক অপৰচুনিটি কি খোল খাব ইয়াত সেইখিনি বস্তু দিছে এলাইনমেণ্ট উইথ দ্য নেশ্যনেল গ'ল যিটো আমি ক'লোঁ যে 2070 যিটো ধৰি লওক মানে নেট জিৰ' প্লেজ আছে সেই নেট জিৰ' প্লেজটো ইয়াত এটেইন কৰিবৰ কাৰণে এইটো সুবিধা হ'ব কাৰণ কি টেকনলজি আহিছে আমাক ইনভেষ্টমেণ্ট আহিছে আমাৰ ওচৰলৈ কেপাচিটি বিল্ডিং আহিছে গতিকে আমাৰ ইয়াততো কি হ'ব যে যিখিনি ধৰি লওক থাৰ্মেল পাৱাৰ প্লাণ্ট আছে যিখিনি সাংঘাতিক ধৰণৰ এমিশ্যন কৰি আছে সেইখিনি কমি যাব বুজি পাইছেনে বা বেলেগ বেলেগ ছেক্টৰত এইটো ইউজ হ'ব গতিকে ৰুল শ্বেপিং পটেঞ্চিয়েলৰ কথা কৈছে ইয়াত আৰু হিষ্টৰিকেল ইভলিউশ্যন কি যে কিয়টো প্ৰট'কলৰ কথা কৈছে পেৰিছ এগ্ৰিমেণ্টৰ কথা আমি কৈছোঁ য'ত আৰ্টিকল 6ৰ আণ্ডাৰত কি হ'ব এই যিটো কাৰ্বন ক্ৰেডিটৰ ছিষ্টেম আছে যে যিখিনি ডেভেলপ কাণ্ট্ৰি আছে ডেভেলপ কাণ্ট্ৰিখিনিয়ে কি কৰিব টেকনলজি ক্ৰেডিট ছাপ্লাই কৰিব ক'লৈ যিখিনি ডেভেলপিং কাণ্ট্ৰি আছে যাতে ইয়াত কি হয় ইয়াত ডেভেলপিং কাণ্ট্ৰিবিলাকত ল' এমিশ্যন হয় আৰু যিমান ইনভেষ্টমেণ্ট কৰিব আৰু এই ইনভেষ্টমেণ্ট কৰাৰ কাৰণে যিমান কাৰ্বন এমিশ্যন কম হ'ব সেইটোৰ আণ্ডাৰত 1 কেজি যদি কাৰ্বন এমিশ্যন কম হয় তেতিয়াহ'লে তেওঁলোকে কিমান পাব 1 কাৰ্বন ক্ৰেডিট পাব গতিকে সেইটো তেওঁলোকলৈ যাব কাৰ্বন ক্ৰেডিটটো তেনেকৈ যাব গতিকে সেই ধৰণে কি হ'ব জাপানে কাৰ্বন ক্ৰেডিট পাব সেইটো কাৰ্বন ক্ৰেডিট ফাৰ্ডাৰ তেওঁলোকে ক'ৰবাত বিকিব পাৰিব বা তেওঁলোকে নিজৰ যিটো এমিশ্যন আছে সেই এমিশ্যনটোৰ ক্ষেত্ৰত তাক কম্প্ৰমাইজ কৰিব পাৰিব গতিকে ফাইনেলাইজেশ্যন অফ ৰুল 6 যিটো COP26ত আমি দেখিলোঁ আৰু ইণ্ডিয়া জাপানৰ 2025ৰ এইটো JCM-খনৰ কথা কৈছিলোঁ যিটো জইণ্ট ক্ৰেডিট মাৰ্কেটিঙৰ কথা কৈছে গতিকে কি চেলেঞ্জেছ আছে বেলেঞ্চিং দ্য ডমেষ্টিক এণ্ড ইণ্টাৰনেশ্যনেল কমিটমেণ্টছৰ কথা কৈছে অপাৰেশ্যনেল কমপ্লেক্সিটিৰ কথা কৈছে যে ইয়াত সেই একজেক্টলি বস্তুটো কেনেকৈ ইয়াত মানে অপাৰেশ্যনেল সদায় মানে ইমপ্লিমেণ্টেশ্যনৰ সদায় কি থাকে চেলেঞ্জেছ থাকে গতিকে সেইখিনি বস্তু ইয়াতো আহিব যে টেকনলজিটো আহিলেই নহ'ব কেপাচিটি বিল্ডিং কৰিলেই নহ'ব কোনে কৰিব আমাৰ ইয়াত তেনেকুৱা ইনষ্টিটিউট লাগিব তেনেকুৱা টিচাৰ্ছ লাগিব টিচাৰ্ছৰ এফেক্টিভ ইফিচিয়েণ্ট ট্ৰেইনিং লাগিব গতিকে এইখিনি বস্তু আমাৰ কি আছে কমপ্লেক্সিটি আছে ইন দ্য ইমপ্লিমেণ্টেশ্যন ষ্টেজ
ঠিক তেনেকৈ ইয়াত ধৰি লওক সেই প্ৰজেক্টটো মনিটৰিং ইমপ্লিমেণ্টেশ্যন লেণ্ড একুইজিশ্যন লেবাৰ ছেফটি গোটেইখিনি বস্তু আছে ইয়াত ৰবাষ্ট MRV যেটো কৈছে যে মনিটৰিং ৰিপৰ্টিং এণ্ড ভেৰিফিকেশ্যন ফ্ৰেমৱৰ্কটোৰ কথা কৈছে যে সেইটো বহুত ৰবাষ্ট কৰিব লাগিব খুব ষ্ট্ৰং কৰিব লাগিব ঠিক তেনেকৈ ইনষ্টিটিউচনেল ষ্ট্ৰেংথৰ কথা কৈছে যে নেশ্যনেল ডেজিগনেটেড যিখিনি অথৰিটি আছে এইখিনি ভালকৈ কাম কৰিব লাগিব সো গতিকে জইণ্ট ক্ৰেডিট মেকানিজম কি হয় ইয়াৰ গোটেই কথাটো আমি ক'লোঁ যে এইটো এটা কাৰ্বন ক্ৰেডিট এটা ছিষ্টেম হয় আৰ্টিকল 6 কি হয় 6.2 কি হয় 6.4 কি হয় আমি ক'লোঁ যে গভৰ্ণমেণ্ট বাইলেটাৰেল এগ্ৰিমেণ্ট হয় যিটো আমি ক'লোঁ যে দুখন গভৰ্ণমেণ্টৰ মাজত কি হৈছে কাৰ্বন ক্ৰেডিট হৈছে এহেঁতি কি ছাপ্লাই দিছে টেকনলজি ছাপ্লাই দিছে আৰু এইখন কাণ্ট্ৰি ইয়াক কি দিছে যে কাৰ্বন ক্ৰেডিট ছাপ্লাই হৈছে দুইখন গভৰ্ণমেণ্টৰ মাজত হৈছে সো গতিকে নেক্সট যিটো ফেজ আছে 6.4 যিটো আৰ্টিকলত আছে এইটো গভৰ্ণমেণ্ট নহয় প্ৰাইভেট কাণ্ট্ৰিৰ মাজত প্ৰাইভেট পাৰ্টিৰ মাজতো হ'ব পাৰে ৰিলায়েন্স আৰু ধৰি লওক জাপানৰ কোনোবা এটা সুজুকি বুজি পাইছেনে এই দুইটা কোম্পানীৰ মাজতো কাৰ্বন ক্ৰেডিটৰ কথা আহিব পাৰে যে সুজুকিয়ে ৰিলায়েন্সত ইনভেষ্ট কৰিছে আৰু ঠিক তেনেকৈ ৰিলায়েন্সত ল' এমিশ্যন হোৱাৰ পৰা সুজুকিয়ে কাৰ্বন ক্ৰেডিট পাইছে সেই যিটো মেকানিজম সেইটো হৈছে 6.4 বুজি পাইছেনে ওকে সো গতিকে সেইখিনি বস্তু আমাৰ ইয়াত ধুনীয়াকৈ দিয়া গৈছে লজিকেল ফিলচফিকেল বেচিছটো আমি দিছোঁ যে লজিকেল বেছটো হৈছে যে ইকনমিক ইফিচিয়েঞ্চি আৰু কোঅপাৰেটিভ একশ্যনৰ কথা ইয়াত কোৱা গৈছে ঠিক তেনেকৈ আমি ক'ব পাৰোঁ যে যিটো SDG আছে SDG যিটো 17 আছে সেই 17টো একচুৱেলাইজ হৈছে যে আমাক কোঅপাৰেশ্যন লাগিব তেতিয়াহে একচুৱেলি ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব ঠিক তেনেকৈ আমি কৈছোঁ যে কমন বাট ডিফাৰেঞ্চিয়েল ৰেছপনচিবিলিটি এণ্ড ৰেছপেক্টিভ কেপাচিটিছ সো গতিকে এইটো CBDR যিটো আছে সেইটো কথা কৈছে যে কমন হয় কিন্তু ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটি আছে আজি ডেভেলপ কাণ্ট্ৰিবিলাকৰ ৰেছপনচিবিলিটি বেছি তেওঁলোকে একচুৱেলি এমিশ্যন কৰিছে বেছিকৈ সেইকাৰণে টেকনলজিটো তেওঁলোকৰ ফালৰ পৰা আহিব লাগিব কাৰণ কি মানে ইণ্ডাষ্ট্ৰিয়েল ইভলিউশ্যন 2-3 এই দুইটাৰে কি পাইছে বেনিফিট জাপানে পাইছে সো গতিকে সেইটো আণ্ডাৰতহে তেওঁলোকৰ ডেভেলপমেণ্ট হৈছে সো গতিকে ইণ্ডিয়াৰ ওপৰত সেইকাৰণে বাৰ্ডেনটো দিলে নহ'ব যে ইণ্ডিয়াই ল' এমিশ্যন কৰিব লাগিব ইউ হেভ টু প্ৰভাইড দ্য টেকনলজিজ ওকে সো গতিকে এইখিনি বস্তু আমাৰ ধুনীয়াকৈ আছিলে আমি ৱে ফৰৱাৰ্ডটো দিছোঁ যে এক্সপেডাইট ইনষ্টিটিউচনেল ছেটআপ আমি কৰিব লাগিব যে একজেক্টলি কোনটো ইনষ্টিটিউটে সেই ক্ৰেডিটটো লৈ পেলাই কেনেকৈ ধৰি লওক তেওঁলোকে চেনেলাইজ কৰিব বিল্ড এ ৱৰ্ল্ড ক্লাছ MRV চিষ্টেম সো গতিকে মনিটৰিং যাতে হয় ভালকৈ ৰেছপন্স ভালকৈ যাতে হয় ৰিপৰ্টিং যাতে ভালকৈ হয় ঠিক তেনেকৈ ষ্ট্ৰেটেজিক ছেক্টৰ ফ'কাছৰ কথা কৈছে যে কোন ছেক্টৰত আমি ডিকাৰ্বনাইজেশ্যনটো কৰিম বুজি পাইছেনে চ' সেই ছেক্টৰবিলাক আমি বাছি উলিয়াব লাগিব ঠিক তেনেকৈ ডেভেলপ ডমেষ্টিক এক্সপাৰ্টিজৰ কথা কৈছে সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু লেভাৰেজ ফৰ দ্য ডিপ্ল'মেচি চ' গতিকে আজিৰ কাৰণে ইমানখিনি আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ